afternoon, for contacting them. Mon corps est hyper négocié, car moi je ne pas trop peur. Et je vais devoir être à fond de décision, on va prendre des grands avènements. Bon, je vais découvrir ces grands. À l'époque, on vit pas si tu m'as réveillé au kit matin, je ne suis pas trop peur au kit moment là. Et je vais négocier, on va prendre des grands, des deux grands avènements. Ou alors, je ne peux pas. Lola Mada, elle est bien comme. Des deux de Baroka, à coup, à nous, à tout le monde, on t'a trouvé là. Alors, les deux de Baroka, on t'a trouvé là. Bon, à donner, on t'a trouvé là. Bon, à quoi, ami, on a fini avec Madame Dorian, je l'ai trouvé. Bon, je ne sais pas si je suis là, je suis là. Et bien, puis là, le colonne a finalement eu le cul. Il y a des gommes, il y a des gommes, il y a des gommes, il y a des gommes. Depuis là, comme moi, a finalement eu le cul, il y a des gommes, il y a des gommes. Il y a des gommes, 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 il y a des gommes. Et bien, il y a des gommes, il y a des gommes. Ini mau ablok, anggar ablok, mana mah hamil lebih jauh. Pertama tu mau doi jam kesak ber, dirbu jam. Dirbu ni mungkin mesti kau tu kan? Awak sendiri kau tu orang sor, mana kira kau ber, dirbu kau tu tu mohon tu kau faham seperti aje, ini mohon kau ingat kau kuat. Kalau barang barang kau aje. Dirbu hamil tu boleh, kini orang ke meeting kerja, kita kalau kami orang mohon dia nama orang ajar, mana boleh dirbu sokap tu. Kini ke, ayuh ke dirbu kemana saja dirbu dia sokap tu, kalau korup dirbu juga. Dirbu hamil tu, kerja aku seperti orang, mana agam ni, nolok kapi aja dia dapat tahu mana. Kemudian, unik kau atau orang sana. Jangan dibisikkan dulu tu lo. Orang mungkin ke Kristi Parti ke Somanda mizal mana? Juma ko dungkum sekejap, tapi macam Somanda team mana mungkin tu orang kopo, abis pas bujar, bul dungkem dungkum sekejap. Tapi abu ini tu yang rosu kadi. Kopo orang Kristi Parti mana Kristi mab Kristi juga ni nak lo, ucapan mana? Orang kisti parti juga. Orang orang kalau ke, kalau nak tengok lagi, kisti jam kafe lapar kan? Kisti jam tu mimpi aje. Orang kisti parti ni pun aku parti juga lama. Kisti hampir tu kerana bulu doa ibu kita muncul. Orang orang dah jual tu na mikir je, aku orang mori bahagia tu, sejiram mekan bu, motiram mili bu. Beruang badan bu, aku tanya mungkin kau ni rumah, bulu hajjan mana hukut kau, aku sana kau je, dorok mizal kau je. Odoro, cukup ber, kami sini boleh je kamera. Boleh ni upaya orang tak cukup macam tu, biar kau ni rumah, begini rumah, aku mau kau rumah, mau dorok dorok latih itu rumah. Bulu doyan kita dalam rumah,
बिल्कुल भी कम लाभ दिए और किसी भी कम लाभ दिए दुगा एडवर डोइंग के बोलो पोस्टर कर मैं लिखवा ले गिलाट को मैं रे मोलो के पे जाट में तोड़ दूंगी कि मैं तोड़ दूंगी जब मैं इनके वस्तु जब सीधा उसको बोले जिसे जवान टीम तो मैं बुरी मारे जवान टीम ए जो बुरी तो हो जवान टीम ए जवान टीम जब दुगा बोलो रुपा का तोड़ी बुरी तो कोई नहीं कोई बोलो क्या है बोलो बुरी तो ना जाए ना ही दुकान से जाए बुरी तो कमामा ने बोला को तो कुछ बोला है बुरी हम तो बोलो कोई नहीं कोई जाए कि तो एक दिन में अमी एक पूरी जाए कि लोग कब भाखा कर जाए कोला ना जाए बुरो मीटिंग का होए ऑफिस को मान लो कि जो हम तो इनके गठन कोल बोला जब ना उनकी माना प्रथम 1958 সনত সিলেট তলক ওয়ান কৃষ্টি পার্টির নিযুক্ত গীতন অনুষ্ঠানত এই নির্ভুল শব্দটা আরম্ভ করেছিল অল আরো আকো ডুমাই কালুরাম পাই জানান গো কালুরাম পাই আমি গো ডুমা আকো ওয়ান তক আকো কালুরাম মিহিম কালুরাম পাই দিদু মিহিম কালুরাম পাই বুলু বুলু এ দিদু হক বেশি কো ব্যবহার করেছিল কিন্তু বুল মিহি রক্তে সিম মাপে শ্রী আমুক নাল বাপ ওই শ্রীর শব্দটি কমন্ত আঠারাই মেশিন কালুরাম পাই দেখতে পারে বুড়ে কিছুদিন রাখি দেয় ওরকম লোলার মাপ লোলার মাপ দুর্গুড়ে দুইয়ার কাম দুইয়ার সুপাকে বড় ইতিমধ্যে আগম কামাং গঠন হল আগম কামাং 1972 সনত ওরকম সংবিধান আপুই গঠন করার পিছন 1979 অথবা গোগামগড় সম্পূর্ণরূপে সংবিধানের সৈতে ফুল ফ্লেজ আগম কামান গঠন হল ঠিক 1980 সনত মাৰ্ক মৰা অল আছাম মিৰি হাজপুৰ হল মোৰ প্ৰথম কনষ্টিটিউশ্যনেল এপ্ৰুভ সংবিধান প্ৰদত্ত অধিৱেশন পাতিছা ইতিমধ্যে মোৰ প্ৰথম মিচিং আগম কাবাৰকে রিসেপশন কমিটির সভাপতি এবার মূলক প্রস্তাব এটা করেছিল যে মিচিং আগম কামাঙৰ মিচিংক নৃত্য গীত এইবিলাকৰ সংৰক্ষণৰ কাৰণে এটা কালচাৰেল চেকশ্যন এটা আগম কামাঙৰ ৰাখিব লাগে সেই প্ৰস্তাৱ উত্থাপন কৰা মই আৰু ইছো তাকে অলপ এই বস্তুটো মিলালে মই এই বস্তুটো মিলালে মই দীৰ্ঘ কামা কমালো বাঙা দীৰ্ঘ কামা কমাৰ পৰা বিক্ৰম সিং এইনৰ নামত নৃত্য গীতৰ প্ৰতিযোগিতা এটা কৰিব লাগে নাই বিক্ৰম সিং এই নৃত্য গীত প্ৰতিযোগিতা মিলাই এটা ক্ৰজ কৰি চুপা কৰি আগম কামাৰ লগত কনষ্টিটিউশ্যন দিয়া হৈছে কাৰণে ল'লোঁ তাই ৰুল কৰা হৈছে এইবোৰ ৰুল দিয়া এটা সাংস্কৃতিক অনুষ্ঠান এটা গঢ় দিয়া আছিলে অলপ আগম কামাৰ এটা উইং স্বৰূপে কিন্তু আগম কামাঙৰ উইং তাৰমানে আগম কামাঙৰ আকৌ চেকশ্যন কম নিজৰ আগলৈ যেতিয়া প্ৰস্তাৱ হেলো অধ মোৰ এজন ইংৰাজী গ'ল জেনেৰেল উপকাৰ মই বুজি শিকাব তেওঁ মোক মন নাম হোৱা নাই আগমলৈ লগিছোঁ কংগ্ৰেছৰ লগত জড়িত আছিলে কংগ্ৰেছ পাৰ্টি বা পলিটিকেল পাৰ্টিৰ উইং আছিলে গতিকে এইবোৰ মাজুলীৰ কংগ্ৰেছৰ যুৱক কংগ্ৰেছৰ বা সেই সভাপতি উপসভাপতি হৈছিলে এজনে মিচিং আগম কামাঙে যেতিয়া ৰোমান লিপিৰ কথা ক'লে ৰোমান লিপি জয় পিৰণ গৈ অসমীয়া লিপিৰ প্ৰতি আগবাঢ়ি আহিলে মোৰকে অকেই মিচিং আগম কামাঙৰ এগেইনষ্ট ৰোমান লিপি এগেইনষ্ট অসমীয়া হ'ব লাগে মানে দোকান এজনবোৰ এক প্ৰকাৰ ভালৰি কাটি গ'ল কিন্তু মিটিঙত আগম কামাৰ লগত মিটিঙলৈ গৈ একেবাৰে বিশেষ অবজেকশ্যন কৰা নাই কিন্তু মই ভালৰি কাটি গ'ল এজন দুজন মই এনে বস্তুটো মই নৃত্য গীত পাৰ্ব সমান জেগাই নিজৰ পে গ'ল গতিকে বুলি এনে কালচাৰেল পাৰ্টি আমুক গিলা বোলো আগম কামাৰ লগত আমুক গিলা প্ৰদীপ গ্ৰাম্য চেকেটে মিলবিলাক প্ৰেচিডেণ্টৰ চেকেটে দিছা আৰু অদ মিচিং আগম কামাৰ লগত দেখিছে এনে নুমা বিগালে বোলো দীৰ্ঘ কামাং আমাৰ নাই দীর্ঘ কামাঙ্ক মিটিং দীর্ঘ কামাঙ্ক নাম তো জানে কিন্তু কিন্তু দীর্ঘ কামাঙ্ক এজন পিছনে মানে
প্রথম যেতিয়া মোৰ এবছৰ হ'ল বছৰ কৈছিলে মই মোৰ অধিৱেশন কম উন্মুক্তায় বকুলগুৰি স্কুলৰ মোৰ প্ৰথম নিশা হৈছে অধক্ষিণ একক আমি কাৰণে মোৰো মিচিং নৃত্য গীতৰ কালচাৰটোৰ লগত সংস্কৃতি চৰ্চাটোৰ লগত মোৰ এটা আৱাজ উৰি গ'ল দেই নহ'লে আইমান মাকিটো পৰিস্থিতি নহয় অদলৈ ইতিমধ্যে ৰেডিঅ' চেণ্টাৰ মিচিং গীতৰ প্ৰচলন হৈছে মই বহুত বছৰ অধিৱেশন পাবলৈ লাগিলোঁ কেইজনমান ব্যক্তিয়ে মিচিং গীত গাবলৈ পাৰে অদলৈ মিচিং শিল্পী ইন্না দেই শিল্পী ইনকিনা মিচিঙে মিচিং শিল্পী শিল্পী ইন্না কৰি শিল্পী কৰিলে নিজৰ মগৰ মগৰ আপদিন গংগে দৌৰিম গম উন্মোচন নাপাব গংগে বুকুৰ মাকে সি আৰম্ভ কৰিলোঁ বৰ্তমান তাৰমানে ইন্দ্ৰেশ্বৰ লাগিব সভাপতি ইন্দ্ৰেশ্বৰ লাগিব সভাপতিজন বলক বুকে কলেজ বলকে বিয়াই নাম গংগজন শিঙি ৰুৱে তেনে কথা গংগেৰা তৰাপতি মই নিজম মগে মান্না মানে ৰাতি ৰাতি দুই বেলা আঢ়ৈ বেগ মতা হৈ দিম জেগাই মুখলৈ উঠি গ'ল কিন্তু তাৰ একো চৰ্চা নহ'ল এনে এখন প্ৰথম নিহা দেই বকুল বুলি মই ইমানত লোক কামা মিলাই দুইবাৰ মিলাই আঢ়ৈ বৈ কম কাৰণ আমি অকল দুই এবাৰ চাৰিও দলীয়াকে নাতি গ'লে মই গোপন গৰু তিনিমাহে দুৰ্ব খোজকাঢ়ি গ'লোঁ এইটো হ'ল প্ৰথম অভিজ্ঞতা এই দিল্লী কামাঙত তেওঁক দিল্লী কামাৰ দ্বিতীয় যিটো অধিৱেশন এটা অধিৱেশন পবিত্ৰ বুলি পবিত্ৰকে দৌৰোঁ আনে কেইগৰাক অলপ বোলো অধিৱেশন পাতিছিলে গধূলি নাইট ফাংচন হৈছিল অলপকৈ নাইটত কি কি গাব লাগে কাৰ্যক্ৰম লিখে নোহোৱাকৈ কোনো এজেণ্ডা নোহোৱাকৈ নিজৰ মৰোঁ অয়াবিয়ে মৰোঁ অন্য কোনো কথা নাই আৰু গণেশ বেগো অলপ চুংগ চুংগৰা বিপাক বিয়া মিলি নৃত্য বিকাশ এলপিনে হৰিণা পোহৰ যাব দিয়া দিয়ে এলপিনে নৃত্য কৰিলোঁ আৰু এনেই প্ৰমাণ চাবলৈ বিপাক কোহেন এই বলুকে অনুলক্ষ যিটো দ্বিতীয় অধিৱেশনৰ মনা নিজক কৰিলে অকলে ৰূপকম অকলে কেছে ল'লোঁ এই দ্বিতীয় অধিৱেশনৰ ৰাতি যিবিলাক গীত পৰিৱেশন কৰা হৈছিলে অলপদিন অলপকৈ গোটেই গীতৰ কেছেবিলাক এতিয়া মোৰ হাতত আছে চুপাক পবিত্ৰ আগম দিল্লী কামাৰ সভাপতি হৈ গ'ল বুক এতিয়া ছাত্ৰ বুক কৈছে নিজে মোক বুক মনাৰ কাৰণে এইবিলাক এটা ৰেকৰ্ড তাৰপিছতে হ'ল কি মোৰো মই এজেম্বৰ দুজাগিলা আগম কামাৰ প্ৰতি এগেইনত গৈ মোৰ টেকুৰী অলপ পাতিলে টেকুৰী অলপ অধিৱেশনৰ দিনাই মোৰো আলহীৰ অভিষ্ঠাত কাৰণ ৰূপমান কাৰণ ৰূপকো গম নোযাক যে আই ন পাৰ দুংগে ৰাখাটো একো অনুৰণ সাতকান ধৰণ দুই বুই দুই ৰুব নোলাক তাতকৈ মানে নাই দু কাপি নে দুই ৰুবে আপোনাকো এনে আগম তাৰ অধিৱেশনতো কৈছে কালচাৰেল নাইটতো কৈছে অ ছাৰ দুই বুই আপোনাৰ আগম যাম যদি অৰ্থ কামাম কাপি লাগে কিন্তু নাই নাই কাৰণ এই অনুষ্ঠানটোৱে হৈছে কালচাৰ সেই মনতো মিচিং সংস্কৃতি প্ৰকাশ কৰিলে এই চকাপ কৰিলে আমি কি যদি অষ্টকামৰ শব্দ চকাপটো বুলি এইটো কাব মা এদিন প্ৰথম কালমুকলৈ গম কৈছিলে দেই এরকম বহুতবাৰ কৈছিলোঁ কিন্তু তেওঁলোকে হেৰি কৰিলে বোলো বিষয়বীয়া কৰিলে তাক মনোযোগ নিদিলে মই সমালোচনা কৈছে জানোবা মই শিকিছিল নবি ধৰক একলগ হৈ গ'ল বিদেশৰ সভাপতি হ'ল ন বছৰ বোলো মিটিং নেপাতিলে কামাৰ হয়নে নহয় পবিত্ৰ নাই বুলি জানিব ধৰক কিন্তু মই বোলো ন বছৰ দেৱ কামাৰ মিটিং নেপাতিলে তাৰ ফলস্বৰূপে জেংৰাই মুখত আকৌ অধিৱেশন পাতিলে জেংৰাই মুখত ৰুল বোলো পবিত্ৰ বোলো প্ৰেচিডেণ্ট কিবা এটা হ'ল কিন্তু মই বোলো আইডিয়া মাতি কিন্তু এইয়ে ন বছৰে দহ বছৰে মিটিং যাব তাৰ পৰ্যায়ে বোলো ক'বগৈ নাপাতে বোলো নতুনকৈ পাতিলে কিবা বোলো আইনে চাওক আইমা হওক কিমান যোৱা কেইবা বছৰ ধৰি মই বোলো এটা কথা সহযোগ কৈছোঁ যে ক'বগৈ চুৰু পাতি পেলাই পবিত্ৰ বেগুমে এসময়ত মোক ক্ষেত্ৰ আছিলে কিন্তু বুঢ়ী আহিলে মই কলাক্ষেত্ৰ বিশেষকৈ শংকৰদেৱ কলাক্ষেত্ৰত তিনি চাৰি